মোৰ হাতত তাৰ কিতাপৰ দম আপোনালোকে দেখিবলৈ সক্ষম হৈছে দেখিছে আপোনালোকে আৰু কিতাপখন দেখি চিনি পাইছেনে এইখন কি কিতাপ অকণমান মন কৰক এইখন কি কিতাপ আপুনি নপঢ়াকৈ চাগে শৈশৱ পাৰ কৰা নাই বেছিভাগেই এয়া হৈছে ভাস্কৰ ছিৰিজ সৰু কালত পকলাৰ দৰে ভাস্কৰ ছিৰিজৰ পিছে পিছে লাগি থকা সময়বোৰলৈ আপুনি উভতি যাব নিশ্চিতভাৱেই মোৰ তাত কেইবাটাও খণ্ড আছে আপোনালোকে দেখিবলৈ সক্ষম হৈছে আৰু আটাইবিলাক খণ্ড আশীৰ দশকৰ কাৰণ সেই দশকতে আমি স্কুল পৰ্যায়ত আছিল আশীৰ দশকৰ বদ্ধকৰ ছিৰিজ মই ভাস্কৰ ছিৰিজৰ দুটামান খণ্ড উলিয়াই পেলাই ভাবিলোঁ যে আজিৰ তাৰিখত যদি ভাস্কৰ ছিৰিজৰ কথা সকলোৱে ভাবে তেতিয়াহ'লে ইয়াৰখন কিন্তু খুব ধুনীয়া অসমীয়া ছবি হ'ব পাৰে প্ৰায় এষষ্ঠা খণ্ড আছিল ভাস্কৰ চিৰিজ আপোনালোকে সকলোৱে জানে কোনে ষষ্ঠা কোন ৰংমন আমি জনা ৰংমন ৰংমনৰ বিষয়ে বৰ দীঘলীয়া ব্যাখ্যাও নাই ৰংমন আচলতে কোন আমি সকলোৱে চিনি পাওঁ ৰং মন কিন্তু তেওঁ আচলতে প্ৰকৃতাৰ্থত ৰবীন চন্দ্ৰ দেহ ষাঠি চনত অসম এৰি তেওঁ পিছ কৰিছিল ষাঠি চন আমাৰো জন্মৰ বহু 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 আগল কাহিনী এয়া কিয় গুচি গ'ল আমি নাজানো এইটো ষাঠিৰ দশকতে বোধকৰ ভাষাৰ আন্দোলন হৈছিল সেনেকুৱা কিবা কাৰকো থাকিব পাৰে নাজানো ৰবীন চন্দ্ৰ দে অৰ্থাৎ ৰংমন খ্যাত ৰবীনচন্দ্ৰ দে তেওঁ প্ৰকৃত ঘৰ আছিল নাজিদাত নাজিদাত